আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো খবৰ হৈছে হোৱাটছএপৰ মুখ্য কাৰ্যবাহী বিষয়ালৈ ইলেক্ট্ৰনিক এণ্ড এনফৰ্চমেণ্ট টেকনলজি মন্ত্ৰণালয়ৰ পত্ৰ প্ৰেৰণ। দেশৰ ইলেক্ট্ৰনিক আৰু এনফৰ্চমেণ্ট টেকনলজি মন্ত্ৰণালয়ে হোৱাটছএপৰ মুখ্য কাৰ্যবাহী বিষয়ালৈ প্ৰেৰণ কৰিছে এক পত্ৰ। পত্ৰখনত কোৱা হৈছে যে ভাৰতীয় হোৱাটছএপ ব্যৱহাৰকাৰীৰ বাবে নতুন টাৰ্ম অৱ ছাৰ্ভিচ আৰু প্ৰাইভেচি পলিচি ঘূৰাই ল'ব অৰ্থাৎ বাতিল কৰিব লাগে। ভাৰতীয় ইলেক্ট্ৰনিক আৰু এনফৰ্চমেণ্ট টেকনলজি মন্ত্ৰণালয়ে হোৱাটছএপৰ মুখ্য কাৰ্যবাহী বিষয়া বিল কাৰ্টছলৈ প্ৰেৰণ কৰিছে এই পত্ৰখন। লগতে এই পত্ৰখনত মন্ত্ৰণালয়ে কয় যে ছাত্ৰৰ ডাটা বিজনেছ একাউণ্টত শ্বেয়াৰ কৰিলে ফেচবুকৰ অন্য কোম্পানীসমূহৰ ব্যৱহাৰকাৰীৰ বিষয়াসকলো তথ্য লাভ কৰিব, যাৰ দ্বাৰা তেওঁলোকৰ গোপনীয় তথ্যবোৰৰ বাবে অতি চিন্তনীয় বিষয়। অসমৰ শেষ সীমান্ত জাগুনত স্থাপন হ'ব অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থান। ৰাজ্যখনত অসম ৰাজ্যিক পৰিবহণ বাছ সেৱা আৰম্ভ হোৱাৰে পৰা দূৰণিবতীয়া যাত্ৰীসকলৰ বাবে তিনিচুকীয়া জিলাৰ মাৰ্ঘেটা মহকুমাৰ অসম অৰুণাচল সীমামূৰীয়া জাগুনত এটা বাছ আস্থানৰ দাবী কৰি আহিছিল স্থানীয় ৰাইজে। স্বাধীনতাৰ 73 বছৰৰ অন্তত প্ৰথমবাৰৰ বাবে অসম ৰাজ্যিক পৰিবহণৰ এটা বাছ আস্থান জাগুন APBN কেম্পৰ সমীপত নিৰ্মাণ হ'ব। আজি ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ অশোক ভট্টৰায়ৰ দ্বাৰা স্থাপন কৰা হ'ল বাছ আস্থানৰ আধাৰশিলা আৰু জাগুনৰ APBN কেম্পৰ সমীপত 21,53,000 টকাৰ পুঁজিৰে নিৰ্মাণ হ'ব অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থান। বাছ আস্থানৰ আধাৰশিলা স্থাপন কাৰ্যসূচীত পৰিবহণ নিগমৰ অধ্যক্ষ অশোক ভট্টৰায় উপস্থিত থকাৰ লগতে নিগমৰ বহু বিষয়া কৰ্মচাৰীৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। আধাৰশিলা স্থাপনৰ লগত সংগতি ৰাখি অনুষ্ঠিত সভাত ভট্টৰায়ে ভাষণ প্ৰসংগত কয় যে জাগুনত এটা আস্থান নিৰ্মাণ হ'লে স্থানীয় ৰাইজ বহু পৰিমাণে উপকৃত হ'ব। 23 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ সাজু অসম চৰকাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি শিৱসাগৰৰ জেৰেঙা পথাৰত অহা 23 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অংশগ্ৰহণেৰে অনুষ্ঠিত হ'বলগীয়া ভূমি পট্টা প্ৰদান অনুষ্ঠানৰ সবিশেষ প্ৰস্তুতিৰ বুজ লৈ জেৰেঙা পথাৰত উপস্থিত হৈ মুখ্যমন্ত্ৰী সোণোৱালে প্ৰস্তুতিৰ বিভিন্ন কাম কাজ পৰিদৰ্শন কৰাৰ উপৰিও শিৱসাগৰ জিলাৰ প্ৰশাসন আৰু বিভিন্ন চৰকাৰী বিভাগৰ মুৰব্বী বিষয়াসকলৰ সৈতে এই সন্দৰ্ভত পৰ্যালোচনা কৰে। পৰ্যালোচনা কালত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শিৱসাগৰ ভ্ৰমণ উপলক্ষে শিৱসাগৰ তথা ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলত আজি এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। তেওঁ লগতে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক মহান উদ্দেশ্যৰ বাবে শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰত উপস্থিত হ'ব, সেয়েহে এই সেৱাখন যাতে সৰ্বোত্ত প্ৰকাৰে নিয়াৰিকৈ সম্পন্ন হয় তাৰ বাবে প্ৰশাসন আৰক্ষীৰ লগতে জনসাধাৰণে দায়বদ্ধতাৰে পদক্ষেপ ল'ব লাগিব। 2021ৰ নিৰ্বাচনৰ পূৰ্বে অংগনবাড়ী কৰ্মী সহায়িকাৰ দাবী পূৰ্ণ নকৰিলে তীব্ৰ আন্দোলনৰ হুংকাৰ। মাৰ্ঘেৰিটাত অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে আজি এক সংবাদমেলৰ জৰিয়তে তেওঁলোকৰ যি দীৰ্ঘদিনীয়া দাবী চাকৰি নিয়মীকৰণ, মাহিলী দৰমহা স্থায়ীকৰণৰ লগতে বিভিন্ন সমস্যাই স্বীকৃতি সমাধানৰ বাবে চৰকাৰক আহ্বান জনাইছে। বিভিন্ন সময়ত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে কৰ্মী সহায়িকা দলে, কিন্তু চৰকাৰে আজিকো প্ৰতি কৰ্মীসকলৰ দাবীসমূহ সমাধানৰ ক্ষেত্ৰত কোনো বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে। পৰিপ্ৰেক্ষিতত ৰাজ্যজুৰিত অব্যাহত আছে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ প্ৰতিবাদ কাৰ্যসূচী। মাৰ্ঘেৰিটাত অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে আজি এক সংবাদমেলৰ জৰিয়তে কয় যে সহায়িকাসকলৰ মাননি কৰ্মীসকলৰ তুলনাত 50% পৰিৱৰ্তে 80% বৃদ্ধি কৰা, চৰকাৰীকৰণ নকৰা পৰ্যন্ত 75% পদ সংৰক্ষণৰ ব্যৱস্থাৰে কৰ্মীক মুখ্য সেৱিকা পদলৈ পদোন্নতি দিয়া, 2021 শিক্ষানীতিৰ অতিৰিক্তভাৱে জাপি দিবলৈ লোৱা শ্ৰেণী 1 আৰু শ্ৰেণী 2ত কৰ্মী সহায়িকাসকলৰ স্থিতি স্পষ্ট কৰাৰ লগতে অন্যান্য বিভিন্ন দাবী সমাধানৰ ক্ষেত্ৰত চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। লগতে কৰ্মী আৰু সহায়িকাসকলে চৰকাৰক শীঘ্ৰে মাননীৰ পৰিৱৰ্তে দৰমহা প্ৰদান কৰিবৰ বাবে দাবী উত্থাপন কৰে। অন্যতা 2021ৰ নিৰ্বাচনৰ পূৰ্বে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে BJP নেতৃত্বাধীন চৰকাৰৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব বুলি সকীয়াই দিয়ে। সংবাদমেলত অংশগ্ৰহণ কৰে সদৌ অসম অংগনবাড়ী কৰ্মী সহায়িকা সংস্থাৰ অসম ৰাজ্যিকৰ সম্পাদিকা ভাৰতী বৰগোহাঁই গগৈ আৰু অসম ৰাজ্যিকৰ উপসভানেত্ৰী দীপালী গগৈ বৰুৱাই। ভাৰতে ৰাখিব প্ৰতিশ্ৰুতি, বাংলাদেশলৈ প্ৰেৰণ কৰিব 20 লাখ বিনামূলীয়া কৰোনা ভেকচিন। ভাৰতত আৰম্ভ হৈছে বিশ্বৰ সকলোতকৈ ডাঙৰ ভেকচিন কাৰ্যক্ৰম। 3 দিনত লাখ লাখ লোকক দিয়া হয় কৰোনাৰ ভেকচিন। ইয়াৰ মাজতে ভাৰতে পূৰণ কৰিব বাংলাদেশক দিয়াৰ প্ৰতিশ্ৰুতি। চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশলৈ প্ৰেৰণ কৰিব কোভিড ভেকচিন। বুধবাৰে বাংলাদেশলৈ 20 লাখ বিনামূলীয়া ভেকচিন প্ৰেৰণ কৰিব ভাৰতে আৰু এই ভেকচিন ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াৰ ভেকচিন কোভিডশ্বিল্ড। 17 জানুৱাৰী জানিব পৰা গৈছে যে ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই দেশত 1 কোটি কোভিড ভেকচিন যোগান ধৰিব। আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত উজ্জ্বলিল অসমীয়া ছবি পৰিচয়, কেইবাটাও বঁটা অৰ্জন। বিশ্বৰ আগশাৰীৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ জয়পুৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত সুনাম বুটলিবলৈ সক্ষম হৈ অসমীয়া ছবি পৰিচয়ে এই ছবি মহোৎসৱত পৰিচয় নামৰ ছবিখনে 3টাকৈ সন্মানীয় পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হয়।
এই ছবিখন প্রাইড ইষ্ট এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডৰ বেনাৰত নিৰ্মিত আৰু প্ৰযোজিত ৰিণিকি ভূঞা শৰ্মাৰ দ্বাৰা লগতে ৰাজীৱ বৰঠাকুৰৰ দ্বাৰা পৰিচালিত আৰু জিন্তু ভট্টাচাৰ্যৰ দ্বাৰা চিত্ৰনাট্য আৰু সংলাপ ৰচিত। উল্লেখ্য যে এই ছবিখনে বেষ্ট উমেন ফিল্ম, য়েল্ল' ৰোজ আৰু স্পেচিয়েল জুৰি মেনশ্যন তিনিটা বঁটা লাভ কৰিবলৈ সক্ষম হয় আৰু মহোৎসৱ কৰ্তৃপক্ষৰ তৰফৰ পৰা আজি আনুষ্ঠানিকভাৱে এই বঁটা ঘোষণা কৰা হয়। 15 জানুৱাৰীৰ পৰা 19 জানুৱাৰীলৈ অনুষ্ঠিত এই ছবি মহোৎসৱত 44খন দেশৰ 266খন ছবিৰ মাজত পৰিচয়ে এই বঁটা লাভ কৰিবলৈ সক্ষম হয়। অন্ত পৰিব কৃষক বিদ্যু 21 জানুৱাৰীত সৰ্বোচ্চ ন্যায়ালয়ে গঠন কৰি দিয়া সমিতিৰ সৈতে প্ৰতিবাদী কৃষকসকলৰ বৈঠক। কেন্দ্ৰীয় চৰকাৰে গৃহীত কৰা 3খন কৃষি আইন কেন্দ্ৰ কৰি এতিয়াও অব্যাহত আছে বিতৰ্ক। কৃষকসকলে যোৱা দুমাহ ধৰি দিল্লীৰ সীমান্তৰ লগতে ৰাজ্যৰ আন আন প্ৰান্তত আন্দোলন কৰি আছে। আন্দোলনৰত কৃষক আৰু চৰকাৰৰ মাজত কেইবাবাৰো আলোচনা অনুষ্ঠিত হৈছে যদিও এতিয়ালৈকে কোনো সমাধান সূত্ৰ ওলোৱা নাই। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ে যোৱা 12 জানুৱাৰীত বিতৰ্কিত কৃষি আইন ৰূপায়ণত স্থগিতাদেশ প্ৰদান কৰাৰ লগতে এই বিষয়টো সমাধানৰ বাবে এক 4-জনীয়া উচ্চস্তৰীয় সমিতি গঠন কৰি দিছিল। সৰ্বোচ্চ ন্যায়ালয়ে গঠন কৰি দিয়া সমিতিৰ অন্যতম সদস্য অনিল ঘনৱতে আজি কয় যে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা আছে যে আমি সকলো কৃষক সংগঠনৰ নেতাসকলৰ মতামত জানি এখন প্ৰতিবেদন প্ৰস্তুত কৰি উচ্চতম ন্যায়ালয়ে প্ৰেৰণ কৰিব লাগিব। তেওঁ লগতে কয় যে 21 জানুৱাৰীৰ ৰাতিপুৱা 11 বজাত কৃষকসকলৰ সৈতে সমিতিখনে প্ৰথমখন বৈঠকত মিলিত হ'ব বুলি জনায়। যিসকল সংগঠন বৈঠকত উপস্থিত থাকিব নোৱাৰে সেইসকলৰ মন্তব্য ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে লোৱা হ'ব। আৰু ইয়াৰ উপৰিও ঘনৱতে কয় যে যদি চৰকাৰে আমাৰ সৈতে কথা পাতিব বিচাৰে তেন্তে আমি ইয়াক স্বাগতম জনাম আৰু আমি চৰকাৰৰ কথা শুনিম। আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান হৈছে যে আন্দোলনকাৰী কৃষকসকলক সন্মান কৰা আৰু আমাৰ সৈতে কথা কোৱা। আমি আমাৰ স্তৰত সৰ্বশ্ৰেষ্ঠ প্ৰয়াস কৰিম। অষ্ট্ৰেলিয়াত টেষ্ট শৃংখলা জয়ৰ পিছতে ভাৰতীয় দললৈ কোটি টকাৰ পুৰস্কাৰ ঘোষণা BCCIৰ। ক্ৰমাগত দ্বিতীয়বাৰৰ বাবে ভাৰতীয় ক্ৰিকেট দলে অষ্ট্ৰেলিয়াৰ মাটিত টেষ্ট শৃংখলা জয়ী হৈ ইতিহাস ৰচিবলৈ সক্ষম হৈছে আৰু অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিত একেৰাহে দ্বিতীয়বাৰৰ বাবে 2-1 ব্যৱধানত টেষ্ট শৃংখলা জয়ী হৈ ভাৰত। BCCIৰ সচিব জয় শ্বাহে এটা টুইট কৰি এই কথা জনায় যে এই জয় ভাৰতীয় ক্ৰিকেটৰ বাবে স্মৰণীয় বুলি মন্তব্য কৰি দলটোক বানচ হিচাপে 5 কোটি টকা দিয়াৰ কথা ঘোষণা কৰে। শ্বাহে 4খনীয়া টেষ্ট মেচৰ শৃংখলাৰ অন্তিমখন মেচৰ অন্তিম দিনা ভাৰতীয় দলে 328 ৰাণৰ লক্ষ্য পিছা কৰি ব্ৰিছবেনত ঐতিহাসিক বিজয় সাব্যস্ত কৰে। 1988 চনৰ পাছৰে পৰা ব্ৰিছবেনত অষ্ট্ৰেলিয়াই কোনো টেষ্টত পৰাজিত হোৱা নাছিল আৰু ভাৰতেও ইয়াৰ পূৰ্বে গাপাত কোনো টেষ্টত জয়লাভ কৰা নাছিল। অজিংক্য ৰাহানেৰ নেতৃত্বত টীম ইণ্ডিয়াই ইতিহাস সলনি কৰি দিলে। গাবাত অষ্ট্ৰেলিয়াৰ দুৰ্গত মুখ্য আঘাত সানি শৃংখলা জয় কৰিলে ভাৰতে। ইয়াৰ পূৰ্বে ব্ৰিছবেনত কোনো দলে ইমান ডাঙৰ লক্ষ্য অতিক্ৰম কৰিব পৰা নাছিল। উল্লেখ্য যে এডিলেইডত অনুষ্ঠিত প্ৰথম মেচত 8 উইকেটত পৰাস্ত হৈছিল ভাৰত। ইয়াৰ পিছত মেলবৰ্ণত অনুষ্ঠিত দ্বিতীয়খন মেচত ভাৰতে সুন্দৰভাৱে প্ৰত্যাৱৰ্তন কৰি 8 উইকেটত মেচখন জয়ী হৈ শৃংখলাত 1-1 সমতা স্থাপন কৰে। ছিডনীত অনুষ্ঠিত হোৱা শৃংখলাৰ তৃতীয়খন মেচ ড্ৰ হৈছিল কিন্তু ব্ৰিছবেনত অনুষ্ঠিত নিৰ্ণায়ক মেচখনত ভাৰতে 3 উইকেটত জয়লাভ কৰি শৃংখলা 2-1 দখল কৰে।